লোকে কেৱল ক্ষুদ্ৰ ঋণ প্ৰদান কৰি গ্ৰাম্য অৰ্থনীতিত টনকিয়াল কৰাই নহয় বেংক সেৱাৰে জয় কৰিছে কোটি কোটি গ্ৰাহকৰ হৃদয়। ভাৰতবৰ্ষৰ অইন অইন আখাৰীৰ বেংক প্ৰতিষ্ঠানতকৈ কোনো দিশতেই পিছ পৰি থকা নাই বন্ধন বেংক। মানুহৰ কষ্টৰ উপাৰ্জিত ধন এতিয়া বেংকত ৰাখিবলৈ টান পাইছে, কি কাৰণ হ'ব পাৰে ইয়াৰ? কিয়নো অতি নিম্ন যি সুদৰ হাৰ, কিন্তু এই মুহূৰ্তত মই য'ত উপস্থিত হৈছোঁ এই বেংকখন বৰ্তমান ভাৰতবৰ্ষতে এখন ব্যতিক্ৰম বেংক হিচাপে চিহ্নিত হৈছে। ইয়াৰ অন্যতম কিছু কাৰণ নথকাও নহয়। যিখন বেংকৰ কথা আমি এতিয়া আপোনালোক ক'বলৈ ওলাইছোঁ, এই বেংকত মানুহে কেৱল ঋণ প্ৰদান কৰে বুলিয়ে ভাবে, কিন্তু নহয়, বেংক ছেক্টৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে সকলৰ আৰু আপোনাৰ বন্ধনে। চাওক এই বন্ধন বেংকৰ লিষ্টটোলৈ। এই বন্ধন বেংকৰ টেলি কৰিলে আপুনি নিশ্চিতভাৱে ৰেট অফ ইণ্টাৰেষ্টৰ কথা যদি আপুনি চায় তেতিয়াহ'লে অইন বেংকতকৈ কিছু পৰিমাণৰ হ'লেও পাৰ্থক্য দেখিব, আৰু যাৰ বাবে দেখিবলৈ পোৱা গৈছে এতিয়া বিভিন্ন বেংকতকৈ বন্ধনত কেৱল ঋণ প্ৰদানেই নহয় বেংকিং ছেক্টৰতো ভাৰতবৰ্ষত আগবাঢ়িবলৈ সক্ষম হৈছে। আহকচোন কেইজনমান হিতাধিকাৰীৰ পৰা আমি শুনো তেওঁলোকৰ ভাষ্য, কিয় তেওঁলোকে ইয়াতে কষ্ট উপাৰ্জিত ধন ৰাখিবলৈ আহে। ইয়াতকৈ আৰু ডাঙৰ কথা হৈছে যে যিসকল জ্যেষ্ঠসকল ছিনিয়ৰ চিটিজেনৰ কাৰণে কিন্তু এই বেংক হৈ পৰিছে এক প্ৰকাৰ আশীৰ্বাদস্বৰূপ। ইয়াৰ কাৰণ নথকাও নহয়, ইয়াৰ অন্যতম কাৰণটো হৈছে যে ৰেট অফ ইণ্টাৰেষ্ট ভাৰতবৰ্ষৰ হয়তো অন্য বেংকতকৈ আটাইতকৈ বেছি বুলি ক'লেও ভুল নহ'ব, সেয়া হৈছে 7%। হয়, বৰ্তমান সময়ছোৱাত বন্ধন নাম শুনিলেই সকলোৱে ভাবে ই কেৱল এক ঋণ প্ৰদান কৰা প্ৰতিষ্ঠানহে। কিন্তু ভাৰতবৰ্ষৰ আন আন আখাৰীৰ বিত্তীয় প্ৰতিষ্ঠানতকৈ বেংক সেৱাৰ ক্ষেত্ৰত কোনো দিশতে পিছ পৰি থকা নাই আপোনাৰ মূৰ তথা সকলোৰে মৰমৰ বন্ধন বেংক। মোৰ নাম ৰাজা সাহা। বন্ধন বেংকৰ ছাৰ্ভিচত আপুনি? বন্ধন বেংকৰ ছাৰ্ভিচ মই তাৰমানে একচুৱেলি মোৰ বিজনেছ মোটামুটি প্ৰত্যেকটো বেংকতে একাউণ্ট আছে, কিন্তু বন্ধনৰ মানে কি মই ফেচিলিটিটো ভাল পাইছোঁ আৰু কি, তাৰমানে ইয়াতে আহি কেনে ইমান ৰখিব নালাগে, মানে আৰু ছাৰ্ভাৰো বহুত ভাল, ব্যৱহাৰ পাতিও বহুত ভাল। মানে তাৰমানে ইয়াতে একচুৱেলি কি বেলেগ বেংকৰ তুলনাত মই ইয়াতে ৰেট অফ ইণ্টাৰেষ্টটো বেছি পাইছোঁ, যাৰ কাৰণে মই FD ইয়াতে কৰিছোঁ। তো বেলেগৰ পৰা ইয়াতে কৰিলে অলপ ৰেট অফ ইণ্টাৰেষ্টটো বেছি পালে সবৰে ভাল। বৰঞ্চ নিজৰ কষ্ট উপাৰ্জিত ধন সুৰক্ষাৰ সহকাৰে অইন বিত্তীয় প্ৰতিষ্ঠানতকৈ অধিক ইণ্টাৰেষ্ট ৰেট পাবলৈ গ্ৰাহকে ঢাপলি মৰা পৰিলক্ষিত হৈছে বন্ধন বেংকলৈ। মোৰ নাম আব্দুল ছামাদ আহমেদ। আৰু আপুনি বন্ধন বেংকৰ গ্ৰাহক? হয়, মই বন্ধন বেংকৰ এজন গ্ৰাহক। আচ্ছা, কেনেকুৱা ইয়াতে বেংকিং ছেক্টৰত আপোনালোকে কেনেকুৱা সা সুবিধাবোৰ পাইছে? সা সুবিধা বুলি ক'বলৈ যাওঁতে এতিয়া আমাৰ বিশেষকৈ আমাৰ কাৱতিকা ব্ৰাঞ্চৰ পৰা বিভিন্নজনে লোন চন প্ৰভাইড হৈ আছে, মানে ইমান জটিলতা নাই। আপুনি চৰকাৰী চাকৰি? হয়, মই চৰকাৰী চাকৰি। বন্ধনৰ বাহিৰে যথেষ্ট ডাঙৰ ডাঙৰ বেংক আছে, কিন্তু তেওঁলোকত নগৈ আপুনি বন্ধনত কিয় আহিলে? সিহঁতৰ কথা মানে ধৰক বৰ্তমান যিটো মানে পৰিৱেশ, মোৰ ব্যক্তিগত মই কথাটো কৈছোঁ দিয়ক। প্ৰথম কথা হৈছে বন্ধন বেংক মই ইয়াতে গ্ৰাহক হোৱাৰ এটা কাৰণ যে মোৰ ঘৰৰ ওচৰতে বেংকটো, প্লাছ ইয়াৰ যিটো মানে ক্ৰাউডি মানে সিমান মানে হেভি নহয়। আৰু বাকী যে আমাৰ চৰকাৰী বেংক আছে, ষ্টেট বেংক হওক, UK বেংক হওক বা বাকী আদাৰ্ছ যিবিলাক বেংক আছে, তেওঁলোকৰ তাতে আমি গ্ৰাহকবিলাকে সোমোৱাই দিগদাৰি। আনকি জ্যেষ্ঠ নাগৰিকসকলৰ কথা চিন্তা কৰি ফিক্সড ডিপজিট কৰিছে মূলধন ৰাখিৰ 7% ইণ্টাৰেষ্ট প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিছে বন্ধন বেংকে। বিজনেছ বন্ধন বেংকৰ পৰা সেৱা লাভ কৰি গ্ৰাহকসকলৰ কি মতামত শুনক গ্ৰাহকসকলৰ নিজ মুখেৰে। নাছিৰুদ্দিন আহমেদ। আপুনি কি কাম কৰে? মই ভাইচ প্ৰিন্সিপাল বিজনী বিদ্যাপীঠ হায়াৰ ছেকেণ্ডেৰী স্কুল। এইখন ব্ৰাঞ্চৰ আপুনি গ্ৰাহক? মই কাষ্টমাৰ এই বেংকৰ। কেনেকুৱা ছাৰ্ভিচ, কেনেকুৱা বেংক?
এওঁলোকৰ চাৰ্ভিচ বহুত ভাল অন্য বেংকতকৈ, আৰু বিশেষকৈ আমাৰ এই অঞ্চলৰ কাৰণে এই বেংকখন মানে খুব দৰকাৰী বেংক আছিলে আৰু সেইটো আমি পাইছোঁ। আপুনি চৰকাৰী চাকৰি ইমান ডাঙৰ ডাঙৰ বেংক আছে তাতে আপোনালোকে ইয়াত কিয় ৰাখে? ইয়াত ৰখাৰ এটাই কাৰণ যে অন্যান্য বেংকৰ তুলনাত ইয়াত ফিক্সড ডিপজিট বা এনে ছেভিংছতো মানে ইণ্টাৰেষ্টটো আমাৰ অলপ বেছি দিয়ে অন্য বেংকৰ তুলনাত, যাৰ বাবে আমি পইচাবিলাক ইয়াত ৰাখিবলৈ চেষ্টা কৰোঁ। আৰু উইড্ৰ কৰাৰ কোনো অসুবিধা নহয়? উইড্ৰ কৰাৰ সময়ত আমাৰ 5 মিনিটতে যিকোনো কাম কৰি দিয়ে এওঁলোকে, মেক্সিমাম 5 মিনিটছ লয় এওঁলোকে, আৰু আটাইবিলাক ষ্টাফ খুব হেল্পফুল। আপুনি বন্ধনৰ কাষ্টমাৰ হিচাপে গৰ্ব কৰে? মই বন্ধনৰ কাষ্টমাৰ হিচাপে খুবেই গৰ্বিত, কাৰণ ইয়াত মই যিখিনি সুবিধা পাইছোঁ বা অন্যান্য কাষ্টমাৰেও যিবিলাক সুবিধা পাইছে তাৰ কাৰণে মই আশা কৰোঁ সকলোৱে এই বেংকখনলৈ মানে গৰ্বিত। অইন বেংকতকৈ বন্ধন বেংকৰ যে ইণ্টাৰেষ্ট ৰেট যথেষ্ট পৰিমাণে বেছি, এয়া আমাৰ কথা নহয়, বন্ধন বেংকৰ লগত জড়িত কেইজনমানৰ গ্ৰাহকৰ কথা। সেয়ে আমি আজি আপোনালোকক দেখুৱাইছোঁ যে বন্ধন বেংকে কেৱল বন্ধনে কেৱল ঋণ প্ৰদান নকৰে, বন্ধনৰ বান্ধনৰে কেৱল পোহৰ বিপায় নহয়, বন্ধনে যে কেৱল বেংকিং ছেক্টৰে নহয় অন্য বিভিন্ন ছেক্টৰত তেওঁলোকে সামাজিক দায়বদ্ধতা পালন কৰে, আৰু এয়াই হৈছে সকলৰ আপোনাৰ মোৰ প্ৰিয় বন্ধন।